वीडियो रिक्वेस्टेड बाय माय फादर, पिता और माता के बोलने के बाद तो वो रिक्वेस्ट नहीं, वो भगवान का आदेश होता है। व्हाट आर द स्टेप्स नीडेड टू बी टेकन टू प्रिवेंट डिमेंशिया, माने मानुए जे बया होले जे कथा पाहरे, लोग 60-70 इयर्स के बाद बातें भूलना शुरू करते हैं, उसको प्रिवेंट करने के लिए, उसको रोकने के लिए या उसको पोस्टपोन करने के लिए कहने के आमी की करिम। नंबर वन, डू एक्सरसाइज, आपनलोगे जिमान एक्सरसाइज करिबो हिमान आपनलोगर ब्रेन टू और मेमोरी टू ভালে থাকিব, মানে আপোনালোকে ৰখাব নোৱাৰে ডিমেনশিয়া, কিন্তু পিছুৱাব পাৰে, অন্যতকৈ অলপ পিছত আৰম্ভ হ'ব। আৰু এক্সাৰচাইজ পাৰিলে ৱেইট লিফটিং কৰিলে কিন্তু বেলেঞ্চ মিলাব লাগে, আৰু বেলেঞ্চৰ কাৰণে ব্ৰেইনটো বেছি এক্টিভেট হয়, যিমান এক্টিভেট হ'ব সিমান ই সক্ৰিয় হৈ থাকিব। নাম্বাৰ টু, খোৱাটো ধ্যান দিব, যিমান আপোনালোকৰ বয়সটো আগবাঢ়ি আহিছে ষ্টাৰ্ট টেকিং মোৰ অফ ভেজিটেবলছ লেগিউমছ নাটছ এণ্ড গুড ফেটি এচিডছ এণ্ড প্ৰটিনছ, মানে আৰু পাৰিলে মাছটো বেছি খাব, মাছলি মাছটো পাৰিলে আপোনালোকে খাব। মাছত কি থাকে, ফ্ৰী ফেটি এচিডছ থাকে আৰু ভিটামিন ই থাকে, ব্ৰেইনটো ভালে ৰাখে। এণ্ড নাম্বাৰ থ্ৰী, মষ্ট ইম্পৰ্টেণ্টলি, ব্ৰেইন এনগেজিং ৱৰ্ক, মানে মাথাটো য'ত, মানে মগজটো, ব্ৰেইনটো য'ত এনগেজ হয়, এক্টিভেট হয়, সক্ৰিয় হয়, তাৰ ব্যৱহাৰ হয়, সেনেকুৱা কামবিলাক কৰিব। যিমান বয়স আগুৱাই যায় সিমান ব্ৰেইনটোক কষ্ট দিব, কষ্ট দিব মানে কি, যে তাক কাম কৰাব, যেনে সাধাৰণ উদাহৰণ দবা খেলিব, চেছ খেলিলে ব্ৰেইনটো এক্টিভেট হয়, কিন্তু আপোনালোকে যদি আগতে খেলা নাছিল দবা খেলিবলৈ শিকক, যদি দবা ভাল নাপায় মন নাই তেনেহ'লে ক্ৰছৱৰ্ড পাজলছ বা এনেকুৱা যিবিলাক গেমবিলাক আছে য'ত আপোনালোকে ব্ৰেইন লগাব লাগে, য'ত আপোনালোকে ধৰক আখৰ মিলাই পেলাই কিবা এটা বনাব লাগে বা ছবি মিলাই পেলাই, সেইবিলাকে কৰক। যদি আপোনালোকে দুৰ্ভাগ্যবশতঃ ধৰি লওক শিক্ষা দীক্ষা লোৱা নহ'ল যিকোনো কাৰণত, তেনেহ'লে কমচে কম ছবিবিলাক মিলাব পাৰিব, সেইবিলাক কাম কৰক। আৰু যদি সেইবোৰ একো কৰিবলৈ মন নাযায় বা অলৰেডি ধৰি লওক অকণমান পাহৰা আৰম্ভ হৈছেই, তেনেহ'লে ঘৰৰ মানুহক মই এইটো ক'ম যে বয়সীয়াল মানুহ যোনবোৰ মানুহ 60+ হৈছে, নিজৰ মা দেউতা ককা আইতা ইত্যাদি ইত্যাদি, তেওঁলোকক এটা অত্যন্ত উজু কাম দিব পাৰে, বাতৰি কাকত এখন আনি দিব আৰু তাত আখৰ গণিব দিব যে এই পেজটোত, এই পৃষ্ঠাটোত কিমানটা এ আছে বা কিমানটা জে আছে বা কিমানটা ক আছে বা কিমানটা ল আছে, যিকোনো আখর, কই বি অক্ষর আপ গিননে কে লিয়ে বলিয়ে, ও ক্যা হতা হ্যায় তব ব্রেইন অ্যাক্টিভেট হো, মানে কেসে আপ আপসে ইতনা বড়া পেপার, নিউজ পেপার, কই বি নিউজ পেপার, ইতনা বড়া সা পেপার, উসমে গলতিয়া হোনে কা চান্সেস বহুত জ্যাদা হ্যায়, তারপরে আপনি গণি যাব ক এক দুই, আর মানে আপনাকে সাবো আরোটা ক আরা থাকি গেল, আকো রিকাউন্ট, সেটু উৎসাহ জানাব। তো দিজ আর দ্য মেইন থ্রি থিংস, এক্সারসাইজ, ডায়েট, জাঙ্ক ফুড না খাব দেই, আৰু ব্ৰেইন ষ্টৰ্মিং এক্সাৰচাইজেছ, কথা পাহৰিবতো পাহৰিব কিন্তু যাতে অন্যতকৈ পিছত পাহৰে, আৰু সকলোৱে যদি কৰেতো কোনেও নাপাহৰে। চ' ইউ হেভ টু হেভ ইয়ৰ ব্ৰেইন এক্টিভ, মানে এনেই ভাবকচোন আপোনালোকে জীয়াই আছে কথা পাহৰি গৈছে, নিজৰ নাতি নাতিনীক পাহৰিছে, নিজৰ ভাগিন ভতিজাক পাহৰিছে, নিজৰ আপোনালোকৰ চাকৰি বা ব্যৱসায়ৰ কামবিলাক পাহৰিছে, দুখ লগা হ'ব, পিছুৱাবহে পাৰিব। তো পিছুৱা কামটো এটলিষ্ট আমি কৰোঁচোন, বাকী তো ইটস অল অন ইউ, ইটস অলৱেজ বিন আপন ইউ।